পুনৰ আলোচনা লেখনটো অনুশীলনী আৰ টুৰ 3 নম্বৰত আমাক ক'লে যে 9 চেণ্টিমিটাৰ বাহু বিশিষ্ট বৰ্গৰ সমান কালিৰ এটা আয়তৰ মানে বৰ্গটোৰ কালিৰ লগত আয়তটোৰ কালিটো কি বুলি কৈছে সমান বুলি কৈছে। বৰ্গটোৰ এটা বাহুৰ দিশটো দি থৈছে 9 আৰু আয়তটোৰ কি দি থৈছে প্ৰস্থটো দি থৈছে। আমি আয়তটোৰ পৰিসীমা উলিয়াব লাগে। এতিয়া আয়তৰ পৰিসীমা উলিওৱাৰ ফৰ্মুলাটো হ'ল 2 পূৰণ দিশ যোগ প্ৰস্থ। আয়তটোৰ আমাক প্ৰস্থটো দি থৈছে, আমি প্ৰথমতে কি কৰিব লাগিব দিশটো উলিয়াই ল'ব লাগিব, হ'ল। এতিয়া আয়তটোৰ প্ৰস্থটোৰ পৰা আমি আয়তটোৰ কালিটো উলিয়াব নোৱাৰোঁ, কাৰণ আয়তৰ কালিয়ে বৰ্গৰ কালিয়ে সমান বুলি কৈছে, মানে আমি কালিটো উলিয়াব লাগিব। কিন্তু আয়তটোৰ প্ৰস্থটোৰ পৰা আমি কালিটো উলিয়াব নোৱাৰোঁ। কিন্তু বৰ্গটোৰ এটা বাহুৰ দিশটো দি থৈছে, বৰ্গটোৰ দিশটোৰ পৰা কিন্তু কালিটো উলিয়াব পাৰি। গতিকে প্ৰথমতে আমি কি কৰিম, বৰ্গটোৰ কালি উলিয়াম, বৰ্গটোৰ কালি। এতিয়া বৰ্গৰ কালি উলিওৱাৰ ফৰ্মুলাটো হ'ল বাহু স্কোৱাৰ। বাহুটো হ'ল 9, 9 স্কোৱাৰ মানে হৈছে 81 চেণ্টিমিটাৰ স্কোৱাৰ। এতিয়া যিহেতু বৰ্গটোৰ কালিৰ লগত প্ৰশ্নত আয়তৰ কালি সমান বুলি দি থৈছে, গতিকে আমি এতিয়া তলত লিখিব পাৰিম, যিহেতু বৰ্গটোৰ কালি 81 পালো, গতিকে আয়তটোৰ কালিও কি হ'ব, আমি আয়তটোৰ কালিটো গম পালো, প্ৰস্থটো প্ৰশ্নত দিয়া আছে। এতিয়া ইয়াৰ পৰা কি কৰিম, দিশটো উলিয়াম। আয়তৰ কালি উলিওৱাৰ ফৰ্মুলাটো হ'ল দিশ পূৰণ প্ৰস্থ। কালিটো দি থলে তাৰ ফৰ্মুলাটো পাতে 81, দীঘৰ জেগাত দীঘেই হ'ব, প্ৰস্থৰ জেগাত পাতিম 3, 81, 3টো ইয়াত পূৰণ, ইফালে গ'লে কি হ'বগে, হৰণ হ'বগে, 3A 81 হ'ব 27, মানে আয়তটোৰ দিশটো হ'লগে 27 চেণ্টিমিটাৰ। তেতিয়াহ'লে আমাক এতিয়া উলিয়াবলৈ কৈছে কি, আমাক উলিয়াবলৈ কৈছে আয়তটোৰ পৰিসীমা। এতিয়া আয়তটোৰ পৰিসীমা, এতিয়া আয়তৰ পৰিসীমা উলিওৱাৰ ফৰ্মুলাটো হ'ল 2 পূৰণ দিশ যোগ প্ৰস্থ। 2 পূৰণ দিশ যোগ প্ৰস্থ, 2টো 2য়েই হ'ব। দীঘৰ জেগাত আমি পালো 27, প্ৰস্থটো 3 বুলি দি থোৱাই আছে। প্ৰথমতে আমি 27ৰ লগত 3টো যোগ কৰিম, 2 পেকেটত আছে পূৰণ দিলোঁ, 27 3 যোগ কৰি 30 পালো, 30 দুগুণ হ'ব 60 চেণ্টিমিটাৰ, মানে আয়তটোৰ পৰিসীমা কি হ'ব, 60 চেণ্টিমিটাৰ। ইয়াৰ পিছত আমি জানিব লাগিব ত্ৰিভুজৰ কালি। নেক্সট ফৰ্মুলাটো হ'ল ত্ৰিভুজৰ কালি। এতিয়া ত্ৰিভুজৰ কালি উলিওৱাৰ ফৰ্মুলাটো হ'ল হাফ ইনটু ভূমি ইনটু উচ্চতা। এইটো হ'ল ত্ৰিভুজৰ কালি উলিওৱাৰ ফৰ্মুলা, যে হাফ ইনটু ভূমিৰ পূৰণ উচ্চতা। 4 নম্বৰত যিটো প্ৰশ্ন আছে তাত তোমালোকক ত্ৰিভুজৰ কালিটোকে উলিয়াবলৈ কৈছে, এই ফৰ্মুলাটো ব্যৱহাৰ কৰি তোমালোকে সেইটো নিজে কৰি পেলাম। এতিয়া 5 নম্বৰত আমাক কি ক'লে, যে এটা আয়তৰ কালি দি থৈছে আৰু বাহুটো দি থৈছে, বাহুডালকে ভূমি বুলি ল'ব লাগিব, সেই বাহুডালৰ সাপেক্ষে কি কৰিব লাগে, উচ্চতাটো আমি উলিয়াব লাগে। যে 5 নম্বৰৰ প্ৰশ্নটোত দিছে যে এটা আয়তৰ কালিটো হ'ল 48 চেণ্টিমিটাৰ স্কোৱাৰ আৰু আয়তটোৰ বাহুটোকে, এটা ত্ৰিভুজৰ কালিটো হ'ল 48 চেণ্টিমিটাৰ স্কোৱাৰ আৰু ত্ৰিভুজটোৰ বাহুডাল দি থৈছে 8, সেই বাহুডালৰ সাপেক্ষে আমি কি কৰিব লাগে, উচ্চতা উলিয়াব লাগে, আৰু ত্ৰিভুজটোৰ সেই বাহুডালকে আমি কি বুলি ধৰিম, ভূমি বুলি ধৰিম। তোমালোকে ইয়াত ত্ৰিভুজটোৰ এটা বাহুৰ দিশ বুলি লিখিব নালাগে, তোমালোকে লিখিবা যে দিয়া আছে ত্ৰিভুজটোৰ ভূমি বুলি লিখিবা,
ত্রিভুজটোর ভূমিটো হল 8 সেন্টিমিটার আর কালিটো আমাক দিছে 48 সেন্টিমিটার স্কোয়ার ত্রিভুজ কালি উলিয়াৰ ফৰ্মুলা কালি তো দিলে ফৰ্মুলা তলত পাতিবা হাফ ইনটু ভূমি পূৰণ উচ্চতা ইকুৱেল 48 হাফ আপে হ'ব ভূমি তো জায়গা আমি জানো 8 উচ্চতা তো উচ্চতাই হ'ব ইকুৱেল 48 এটা এ দুইটোৱে যদি আঠটোকাটো 4 বাৰ 4 লগত উচ্চতা তো আমাৰ কি হৈছে পূৰণ আৰু ইফালে গলে কি হবগে হরণ যে উচ্চতা 48/4 সাইয়ে 48 ক কেবা যাব 12 বার মানে উচ্চতাটো আমার হব 12 সেমি আর 5 টো দরে 6 টো একি 6 টো তোমালোকে ঘর সকলে নিজে কইবলা সাইয়ে 6 টো